বন্ধুসকল, এই মুহূৰ্তত আপোনালোকলৈ লৈ আহিছোঁ এটা গুৰুত্বপূৰ্ণ ভিডিঅ'। বন্ধুসকল, এই ভিডিঅ'টোত আপোনালোকক যথেষ্ট গুৰুত্বপূৰ্ণ কিছু তথ্য জনাম নতুন ৰেচন কাৰ্ড আৰু অৰুণোদয়ৰ নতুন আবেদনৰ সম্পৰ্কে। অৰুণোদয়ৰ কিস্তি অহা মাহৰ পৰা বৃদ্ধি পাব, এই সম্পৰ্কে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৰা ঘোষণা আপোনালোকক জনাব চেষ্টা কৰিম ভিডিঅ'টোত। লগতে আপোনালোকক আৰু তিনিটা যথেষ্ট গুৰুত্বপূৰ্ণ ভাল খবৰ আপোনালোকক জনাব চেষ্টা কৰিম। তো বন্ধুসকল, মূল ভিডিঅ'টোলৈ যোৱাৰ আগতে আপোনালোকলৈ সৰু এটা ৰিকুৱেষ্ট, এনেধৰণৰ ভিডিঅ'বোৰ নিতৌ পাই থাকিবলৈ চেনেলটোলৈ যদি নতুন আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। তেজপুৰত ইন্দিৰা মিৰি সাৰ্বজনীন বিধৱা পেঞ্চন আঁচনি শুভাৰম্ভ মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাৰ। 11,896গৰাকী বিধৱা মহিলালৈ 25,000কৈ টকা প্ৰদান। বানত গড়বাড়ী হেৰুওৱা 308টা পৰিয়াললৈ 1,00,000টকাকৈ অনুদান। অৰুণোদয় আঁচনিত নতুনকৈ অন্তৰ্ভুক্ত হ'ব 8,00,000 মহিলা। অক্টোবৰৰ পৰা পাপাও অক্টোবৰ মাহৰ পৰা লাভ কৰিব 1,250টকাকৈ। 52,00,000 পৰিয়ালক প্ৰদান কৰা হ'ব স্বাস্থ্য বীমা কাৰ্ড। দিব্যাংগ যুৱতীক আশীৰ্বাদ কলাগুৰুৰ বাগৃহৰ সন্মুখতে জনালে সেৱা। গহপুৰত শ্বহীদ দিৱসৰ কাৰ্যসূচীত অংশগ্ৰহণ। 17.5 কোটি টকা ব্যয় সাপেক্ষে মহকুমা চিকিৎসালয় গহিগাঁৱত ষ্টেডিয়াম উদ্বোধন। দুখীয়া মহিলাসকলৰ সবলীকৰণৰ বাবে ৰাজ্য চৰকাৰে আৰম্ভ কৰা দেশৰ বৃহতেই সৰ্ববৃহৎ জনকল্যাণমুখী আঁচনি অৰুণোদয়ৰ হিতাধিকাৰীসকলে অহা মাহৰ পৰা 1,000টকাৰ পৰিৱৰ্তে প্ৰতিমাহে লাভ কৰিব 1,250টকাকৈ। একেদৰে ৰাজ্যখনত পুনৰ 8,00,000 মহিলাক অৰুণোদয় আঁচনিৰ অধীনলৈ অনা হ'ব। আনহাতে 2023ৰ প্ৰতিটো বিধানসভা সমষ্টিতে 30,000 মহিলাক অৰুণোদয় আঁচনিৰ জৰিয়তে সহায় কৰাৰ লক্ষ্য নিৰ্ধাৰণ কৰা বুলি আজি তেজপুৰত মন্তব্য কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। তেওঁ লগতে কয় যে নতুনকৈ 10,00,000 পৰিয়ালক ৰেচন কাৰ্ড প্ৰদান কৰা হ'ব আৰু ইয়াকে লৈ ৰাজ্যখনত 52,00,000 লোকে ৰেচন কাৰ্ড লাভ কৰিব। এই 52,00,000 পৰিয়ালক 5,00,000কৈ টকা স্বাস্থ্য বীমা কাৰ্ড প্ৰদান কৰা হ'ব আৰু এই কাৰ্ডৰ জৰিয়তে এইসকল পৰিয়ালে ৰাজ্যৰ লগতে দেশৰ বিভিন্ন চিকিৎসালয়ত বছৰি 5,00,000টকা পৰ্যন্ত বিনামূলীয়া চিকিৎসা লাভ কৰিব পাৰিব। অৱশ্যে ইয়াৰ লগতে আয়ুষ্মান কাৰ্ড থকাসকলে অতিৰিক্ত স্বাস্থ্য বীমাৰ সুবিধাও লাভ কৰিব। আজি তেজপুৰ কলেজে ঠাই স্কুলৰ খেলপথাৰত আয়োজিত বিশাল সভাত ইন্দিৰা মিৰি সাৰ্বজনীন বিধৱা পেঞ্চন আঁচনিৰ অধীনত এককালীন সাহায্য প্ৰদান কাৰ্যসূচীৰ শুভাৰম্ভ কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে। এই কাৰ্যসূচীৰ শুভাৰম্ভ কৰি তেওঁ কয় যে এতিয়াৰে পৰা 18ৰ পৰা 45 বছৰ বয়সৰ মহিলাই দুৰ্ভাগ্যবশতঃ বিধৱা সাজ পৰিধান কৰিলে সেই মহিলাগৰাকীলৈ চৰকাৰে আগবঢ়াব পেঞ্চনৰ সুবিধা। ইন্দিৰা মিৰিৰ নামত উৎসৰ্গিত সাৰ্বজনীন বিধৱা পেঞ্চন আঁচনিৰ অধীনত আজি ৰাজ্যৰ সৰ্বমুঠ 11,896গৰাকী বিধৱা মহিলালৈ আগবঢ়োৱা হৈছে 25,000কৈ টকাৰ চেক। ৰাজ্যৰ প্ৰায়সমূহ জিলা সদৰত এই আঁচনি মন্ত্ৰী বিধায়ক আৰু জিলা প্ৰশাসনৰ লোকৰ উপস্থিতিত মুকলি কৰাৰ বিপৰীতে তেজপুৰত এই অনুষ্ঠানৰ আনুষ্ঠানিকভাৱে শুভাৰম্ভ কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। তো বন্ধুসকল, ভিডিঅ'টোৰ জৰিয়তে আপোনালোকে যথেষ্ট তাৎপৰ্যপূৰ্ণ খবৰ লাভ কৰিব পাৰিছে। যিসকলৰ ৰেচন কাৰ্ড নাই, নতুন ৰেচন কাৰ্ডৰ বাবে আবেদন কৰিব বিচাৰে সেইসকলৰ কাৰণে ৰেচন কাৰ্ড থাকিলে আপুনি পাব 5,00,000টকা পৰ্যন্তৰ বিনামূলীয়া চিকিৎসাৰ বীমা। ইয়াৰ পিছত অৰুণোদয় আঁচনিতো নতুন 8,00,000 হিতাধিকাৰী সংযোজন কৰা হ'ব, ইয়াৰ বাবে আবেদন কৰিব দিব। পৰৱৰ্তী ভিডিঅ'ত আপোনালোকক আবেদন প্ৰক্ৰিয়া আৰু কেতিয়া দিব সম্পূৰ্ণ তথ্য জনাবলৈ চেষ্টা কৰিম। তো আজিলৈ এৰিছোঁ, ধন্যবাদ।